কবিতা আজি কৰিম কবিতাটোৰ নাম কুম্ভু সপোন ভূত পাৰি কবিতাটো লিখিছিলে জ্যোতিবাবু আগৰৱালাই মা মই সপোনত দেখিলোঁ দুটা ভূতৰ পোৱালি আৰু দুজনী নাক জিলিকা চকু টেলেকা টিলিকা টিলিকা পিলিকা পিলিকা লখিমী ছোৱালী এটা কলা এটা বগা ডাঙৰ পিঙৰ ভূত কথা পাতে বা তাকোত তাকোত কুট এটাই ক'লে পুত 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 ইটোৱে নাজোৱাই ক'লে ধুত ধুত ভূত মা দেখিবলৈ এনে ভাল ভূত পোৱালি নাচ কিবা কি গান গায় ফুচ ফাচ ফাচ মনে মনে গান কৰে ফুচ ফাচ ফাচ মেংকুৰ কৰি যায় লৈ লৈ লক্ষী নোচাই চুলিত ধৈ ধৈ লক্ষীনে নাচিলে একেলগে বৈ চৰ খোৱা জগিলে নাচে কঁকাল ভাঙি কুটুক কুটুক গুটুক কৰি ভূত পোৱালি জাম মাৰি ভেঙুৰা ভেঙুৰি গৈ নাচি ঠেংটো ভাঙি ভাঙি মা তই দেখো ঘৰতে বান্ধি খাই পুখুৰী তোলনি ভৰি দুটা ওপৰ কৰি বুজি বুজি মূৰটো হেনো এহাত লগালো ক'ত আমাৰ সিহঁত দুটা একোকে কৰা নাই ওচৰ চাপিবলৈ সাহসে কৰা নাই ভয় কাৰণে নিদিলাই মা মোলৈ অকণমান গোটেই যাব নমস্কাৰ